এবাৰ আগবঢ়াব বিচাৰিছো আৰক্ষীৰ আখ্যান। মহানগৰ আৰক্ষীয়ে এক বৃহৎ সফলতা লাভ কৰিছে। ম্যানমাৰৰ পৰা সৰবৰাহ কৰা প্ৰায় 36 কোটি টকাৰ হেৰইন জব্দ হৈছে গুৱাহাটীত। ড্ৰাগছসহ দুই সৰবৰাহকাৰীকো গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ড্ৰাগছৰ কলা সাম্ৰাজ্যত ধাৰাবাহিকভাৱে পৰিছে অসম আৰক্ষীৰ হাতোৰা। এইবাৰ গুৱাহাটী মহানগৰীত জব্দ হৈছে প্ৰায় 36 কোটি টকা ড্ৰাগছ। 4.5 কিলো হেৰইন জব্দ কৰাৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ড্ৰাগছ সৰবৰাহকাৰী ট্ৰাক চালকসহ দুজনক। বশিষ্ঠ আৰু গড়চুক আৰক্ষীয়ে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত যুটীয়াভাৱে চলাইছিল অভিযান। সেই সময়তে অভিযানকাৰী আৰক্ষীয়ে ট্ৰাকৰ বাম্পাৰত লুকুৱাই অনা অৱস্থাত জব্দ কৰে 37 কোটি টকাৰ হেৰইন। যোৱা নিশা চলোৱা এটা অভিযানত আমি 4.5 কেজি হেৰইন আমি সিজ কৰিছোঁ এখন ট্ৰাকৰ পৰা। আৰু আমি সেই তাৰ পৰা দুটা আমি সৰবৰাহকাৰীক আমি এৰেষ্ট কৰিছোঁ, ট্ৰাকখনো আমি জব্দ কৰিছোঁ। ম্যানমাৰৰ পৰা মৰে হৈ অসমত প্ৰৱেশ কৰিছিল ড্ৰাগছ সৰবৰাহকাৰী চক্ৰটো। ড্ৰাগছসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা দুই সৰবৰাহকাৰীৰ ঘৰ হৈছে মণিপুৰত। এতিয়া এইবাৰ তেওঁলোক এটা নতুন কৌশল কৰিলে, এইবাৰ ট্ৰাকখনৰ বাম্পাৰত আনিছে। গতিকে বাম্পাৰত যেতিয়া সোমোৱাইছে, সোমোৱাই সেই বাম্পাৰটো কাটি কাটি আমি ইলেক্ট্ৰিক কাটিং মেচিন দি কাটি বহু সময় লাগিছে। তাৰ পাছত এই ড্ৰাগছখিনি আমি তাৰ পৰা উদ্ধাৰ কৰিব পাৰিম। আৰু ইয়াৰ এইখিনিৰ মূল্য ইণ্টাৰনেশ্যনেল মাৰ্কেটত পাৰ কেজি 7-8 ক্ৰোৰ। গতিকে 4.5 কেজি এই পাৰ্টিকুলাৰ 4.5 কেজি হেৰইনৰ মূল্য ইণ্টাৰনেশ্যনেল মাৰ্কেটত 31.5 ক্ৰোৰৰ পৰা 36 ক্ৰোৰৰ ভিতৰত। ইপিনে দুই ড্ৰাগছ সৰবৰাহকাৰী ইডমিয়া আৰু নৱাজ খানক গ্ৰেপ্তাৰ কৰি মহানগৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। আৰক্ষীৰ সন্দেহ ধৃতা দুজনৰ লগত জড়িত আছে ড্ৰাগছ সৰবৰাহৰ এটা আন্তঃৰাষ্ট্ৰীয় নেক্সাছ। মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশৰ পিছতে ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে এতিয়া এনেদৰে ফুল একচনত নামিছে অসম আৰক্ষী। ক'ৰবাত যদি জব্দ হৈছে বুজন পৰিমাণৰ ড্ৰাগছ, ক'ৰবাত আকৌ আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছে দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া। বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ড্ৰাগছ মাফিয়াক ধৰিছে, সৰবৰাহকাৰীক ধৰিছে, সেইখিনি ভাল কথা। কিন্তু চুৰি ডকাইতিও বৃদ্ধি পাইছে। চুৰি ডকাইতি সন্দৰ্ভত আৰক্ষীয়ে কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে, চুৰ ডকাইতক আয়ত্ত কৰাৰ ক্ষেত্ৰত কিমান সফল হৈছে আৰক্ষী, এই সন্দৰ্ভত যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থসাৰথি মহন্তই কিছু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। যেতিয়া সাংবাদিকে এই বিষয়টো তেওঁক সুধিলে কি কয় যুটীয়া আৰক্ষী আয়ুক্তগৰাকীয়ে, শুনাই লৈছোঁ প্ৰথমে। আমি সেই কথাটো মন কৰিছোঁ আৰু এতিয়া আমি ডাইৰেক্টলি সেই কথাটো চাবলৈ মানে আমি সম্পূৰ্ণ আমাৰ DCPসকলক এতিয়া দিয়া হৈছে যে এইটো অকল থানা লেভেলত এই কথাটো থাকিলে নহ'ব। আমাৰ 3খন জিলাৰ পুলিচ ডিষ্ট্ৰিক্টত DCPকেইজনক এতিয়া যে চুৰিৰ ক্ষেত্ৰত এটা ফ'কাছ এটেনশ্যন, যে সৰু এটা কিবা চুৰ হৈছে কোনোবা এটা সেইটো ধৰণে নহয়, এইটোক আমি অতি গুৰুত্ব সহকাৰে লৈ DCP পৰ্যায়ৰ এটা আমি তাত এটা অভাৰঅল এটা যাতে এনকোৱাৰী তদন্ত ইনভেষ্টিগেশ্যন গোটেইখিনি ভালকৈ হয়, এটা কোঅৰ্ডিনেটেড এফৰ্ট হয় দুটা ধৰণে। এটা হ'ল প্ৰিভেনশ্যন আৰু এটা হ'ল যিখিনি হৈ গৈছে তাহাঁতৰ যিখিনি ডিটেকশ্যন এণ্ড ৰিকভাৰী। এই তিনিটা কথাৰ ওপৰত আমি হেৰি কৰি আমি 3জন DCPকে আমি এতিয়া দায়িত্ব দিছোঁ যে তেওঁলোকে এই চুৰি ঘটনাৰ ক্ষেত্ৰত সম্পূৰ্ণ ফ'কাছ হিচাপত এটেনশ্যন দি কাম কৰিব। অত্যন্ত গুৰুত্ব সহকাৰে লোৱা হৈছে বুলি কৈছে আৰক্ষী আয়ুক্তগৰাকীয়ে। আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালৈ আছে লাইভত। উৎপল, আপুনি নিজে এইকেইদিন বাতৰি সংগ্ৰহ কৰি আছে, বশিষ্ঠ অঞ্চলেই হওক, গণেশগুৰি অঞ্চলেই হওক, বিভিন্ন মহানগৰীৰ বিভিন্ন প্ৰান্তত চুৰি ডকাইতিৰ ঘটনা বৃদ্ধি পাইছে, বিশেষকৈ চুৰিৰ ঘটনাৰ কথা যদি আমি কওঁ, আৰু সেই কথাটো আজি আপোনালোকে দৃষ্টিগোচৰ কৰালে আৰক্ষী আয়ুক্তগৰাকীৰ। ড্ৰাগছ ধৰিছে, গৰু সৰবৰাহ ৰোধ কৰিবলৈ চেষ্টা কৰিছে আৰক্ষীয়ে, কিন্তু ক'ৰবাত নহয় ক'ৰবাত চুৰি ডকাইতি ৰোধ কৰাত কিবা ক্ষেত্ৰত, কোনোবা এটা ক্ষেত্ৰত যেন কিছু পিছ পৰি আছে। এতিয়া আৰক্ষীয়ে অধিক সক্ৰিয় ৰূপত এই সমগ্ৰ বিষয়টো চাব উৎপল।
হয় প্ৰাঞ্জল, আপুনি ঠিকে কৈছে, ইতিমধ্যে উল্লেখ কৰিছে আৰু অকপট স্বীকাৰোক্তি দিছে ডিচিপি পাৰ্থসাৰথি মহন্ত। আমি যি সময়ত মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ তেখেতক সুধিছিলোঁ যে যি ধৰণে চুৰি ডকাইতি সংঘটিত হৈ আছে, প্ৰত্যেক দিনে চুৰি ডকাইতিৰ সংখ্যা বৃদ্ধি পাইছে, তেনেধৰণৰ সময়ত আপোনালোকে কি ব্যৱস্থা লৈছে? তেওঁ কিন্তু অকপট এটা বাক্য কৈছিলে, যদিহে সকলোৱে এই মুহূৰ্তত চাইছে বা যিসকলে চোৱা নাই, মই পুনৰ গেটাৰ্থে কৈছোঁ, তেখেতে কৈছে এই চুৰি ডকাইতি কাণ্ড কিন্তু এতিয়া যদিহে চোৱা যায় অচি লেভেলত নাই। অৰ্থাৎ তিনিগৰাকী ডিচিপি আছে গুৱাহাটী মহানগৰত, পূব কামৰূপ সংমণ্ডলৰ আন এগৰাকী ডিচিপি আছে, পশ্চিম কামৰূপ সংমণ্ডল দায়িত্ব আছে নবনীল মহন্ত, পূব সংমণ্ডল আছে সুব্রজিৎ বৰা আৰু সমান্তৰালভাৱে ক্ৰাইমৰ আন এজন ডিচিপি। অৰ্থাৎ অচি লেভেলত নাই বুলি স্পষ্টভাৱে উল্লেখ কৰিছে যে অচিৰ দ্বাৰা এই কাৰ্য সম্পাদন কৰিব নোৱাৰে বুলি। এক প্ৰকাৰ তেখেতসকলে যেন হতচালিত হৈছে বা বিচলিত হৈ পৰিছে এই কথা কিন্তু স্পষ্টভাৱে উল্লেখ কৰিছে, এই এতিয়া ডিচিপি লেভেলতে থকা বুলি উল্লেখ কৰিছে। আমি যদি যোৱাটো সপ্তাহৰ কথা উল্লেখ কৰোঁ প্ৰাঞ্জল, এই মুহূৰ্তত মেঘদূত ভৱনৰ যি ডকাইতি কাণ্ড সংঘটিত হৈছিলে বা চুৰি কাণ্ড সংঘটিত হৈছিলে, পাঁচ ঘণ্টা জুৰি অকলে এজন লোকে পাঁচ ঘণ্টা প্ৰৱেশ কৰি ইফালৰ পৰা সিফাল তিনিটাকৈ অট্টালিকা তেখেতে পৰিভ্ৰমণ কৰি সকলো চুৰি কৰি লৈ গৈছিলে। তাৰে পিছত চি চি কেমেৰাত সম্পূৰ্ণ দৃশ্য অহাৰ পিছতো কিন্তু এতিয়ালৈকে গ্ৰেপ্তাৰ কৰাব পৰা নাই। তাৰ বিপৰীতে মালিগাঁও অঞ্চলত যদি আমি খবৰ ৰাখিছোঁ, মালিগাঁও অঞ্চলত প্ৰত্যেকদিনে তিনিখনকৈ চাৰিখনকৈ দোকান চুৰি হৈছিলে। তাৰে পৰৱৰ্তী পৰ্যায়ত আমি যদি চাওঁ মহানগৰীৰ গড়চুক থানাৰ মাত্ৰ 50 মিটাৰ আঁতৰত মিচিচিপি হাৰ্ডৱেৰ বুলি এখন আছে আৰু মিচিচিপি এণ্টাৰপ্ৰাইজ বুলি আছে, এই সকলো দোকানৰ পৰা কিন্তু চুৰি কাৰ্য সংঘটিত হৈছিলে। আৰু সমান্তৰালভাৱে যদি চাওঁ মহানগৰীৰ হাতীগাঁৱেই হওক বা বশিষ্ঠই হওক, যিসমূহ থানা আছে, গণেশগুৰি হওক, দিছপুৰ হওক, প্ৰত্যেকখন থানাৰ ওচৰে পাজৰে যিসমূহ বিশেষকৈ বাহন চুৰিও কিন্তু যথেষ্ট হৈ আছে বিগত সপ্তাহত আমি যদিহে চাওঁ। আৰু জানুৱাৰী মাহলৈকে আমি সেই কথা সুধৰি কৰিছিলোঁ, জানুৱাৰী মাহত কিমানখিনি চুৰি হ'ল বা আপোনালোকে কিমান চুৰি সংগ্ৰহ কৰিলে, সেই তথ্য কিন্তু ডিচিপিগৰাকীয়ে নিদিলে। ক'লে যে আজি ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখ, সেই তথ্য আমাৰ ওচৰত নাই, কিছু সময় পিছতহে আমি দিব পাৰিম। আমি যদিহে সেই কথা ফহিয়াব যাওঁ তেতিয়াহ'লে এটা কথা উল্লেখ কৰিব লাগিব, চুৰি ডকাইতৰ এতিয়া অপৰাধী ৰম্যমিত পৰিণত হৈছে গুৱাহাটী মহানগৰ। যিদৰে আৰক্ষীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছত তৎপৰ হৈ ড্ৰাগছ ধৰিছে বা নিচাজাতীয় সামগ্ৰী ধৰিছে, তেনেদৰে কিন্তু চুৰি ডকাইতি ধৰাৰ ক্ষেত্ৰত কিন্তু সেই পদক্ষেপ লোৱা নাই বুলি এক প্ৰকাৰ ডিচিপিগৰাকীয়ে স্পষ্টভাৱে কৈছিলে। তেখেতে অকপট স্বীকাৰোক্তি দিছিলে যে অচি লেভেলত এই কাম নাই, এতিয়া ডিচিপি তিনিগৰাকীকে দায়িত্ব দিয়া হৈছে। সমান্তৰালভাৱে মেঘদূত ভৱনৰ কথা সকলোৱে জ্ঞাত যে তিনি মহলত প্ৰৱেশ কৰি পাঁচ ঘণ্টা জুৰি তেখেতসকলে অভিযান চলাইছিলে। এজন চুৰে মাত্ৰ হাতত জুৰি চোৱা যায় অত্যাধুনিক কোনো অস্ত্ৰ অনা নাছিলে, চিপৰাঙলৈ প্ৰৱেশ কৰি তেখেতে চুৰি ডকাইতি কৰি লৈ গৈছিলে। আৰু চি চি কেমেৰা সন্দৰ্ভতো কথা সুধা হৈছিলে, তেখেতে কৈছে যে চি চি কেমেৰাৰ অভাৱৰ বাবে বহু কেইটা আমি ঘটনা পোহৰলৈ আনিব পৰা নাই বা বহু চুৰকে আটক কৰিব পৰা নাই। কিন্তু মেঘদূত ভৱনৰ কথা যদি চোৱা যায় বা আমাৰ গড়চুকৰ থানাৰ অধীনত যি 50 মিটাৰ আঁতৰত চুৰি কাণ্ড সংঘটিত হ'ল, এই সকলোবিলাক কিন্তু চি চি কেমেৰাত বন্দী হৈ আছে। সেই দৃশ্য কিন্তু চাই পিনে কিয় চুৰ ধৰিব পৰা নাই এতিয়ালৈকে কিন্তু ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। আৰু সমান্তৰালভাৱে এতিয়া উচ্চপদস্থ আৰক্ষীয়ে সমগ্ৰ বিষয়সমূহৰ তদন্ত কৰিব, চুৰি ডকাইতিৰ ঘটনাৰ তদন্ত কৰিব বা তেওঁলোকে চকু ৰাখিব এই ক্ষেত্ৰত আৰক্ষীৰ ভূমিকাৰ ওপৰত, কিমান ক্ষিপ্ৰ হোৱাৰ আশা কৰিব পাৰে তদন্ত প্ৰক্ৰিয়াসমূহ? হয় মই পুনৰ উল্লেখ কৰিম প্ৰাঞ্জল, যিহেতু যুটীয়া আৰক্ষী পাৰ্থসাৰথি মহন্ত ডাঙৰে স্পষ্টভাৱে উল্লেখ কৰিছে যে অচি লেভেলত নাই, অৰ্থাৎ তেখেতৰ বিভাগত যে তেখেতে ব্যৰ্থ হৈ পৰিছে এই কথা কিন্তু সেই বাক্যৰ পৰাই বুজি পোৱা গৈছে যে অচি লেভেলত নাই বুলি কৈ দিছে। আৰু কৈছে যে উচ্চপদস্থ বিষয়া ডিচিপি তিনিগৰাকী আছে, আমি পুনৰ উল্লেখ কৰিছোঁ পূব কামৰূপ সংমণ্ডলৰ দায়িত্বত আছে সুব্রজিৎ বৰা, সমান্তৰালভাৱে পশ্চিম কামৰূপ সংমণ্ডলৰ দায়িত্বত আছে নবনীল মহন্ত আৰু আন এজন শইকীয়া উপাধি ডিচিপি দায়িত্বত আছে, এই তিনিওগৰাকীক দায়িত্ব দিয়া হৈছে। অৰ্থাৎ অচিৰ দ্বাৰা যে সেই কাম কাজ ৰুধিব নোৱাৰিলে সেই কথাৰ প্ৰমাণ কৰিছে। আৰু সেই ডিচিপিয়ে এতিয়া উচ্চপদস্থ বিষয়াৰ দ্বাৰাহে ৰাইজক আদস্ত কৰিব চেষ্টা কৰিছে বা ৰাইজক যাতে পুনৰ বিশ্বাসত ল'ব পাৰে, যিদৰে ড্ৰাগছ ধৰি আছে বা অন্যান্য নিচাজাতীয় সামগ্ৰী ধৰি আছে, তেনেদৰে কিন্তু এতিয়া যে অন্যান্য চুৰ ডকাইতৰ যে এতিয়া ধৰিব লাগে, সেই ধৰণৰ এতিয়া ডিচিপিৰ ওপৰতহে দায়িত্ব দিয়া পৰিলক্ষিত হৈছে। ধন্যবাদ জনাইছোঁ উৎপল। মানে আশা কৰিব পাৰি যে এতিয়া সমগ্ৰ এই ঘটনাসমূহৰ তদন্ত ক্ষিপ্ৰগতিত আগবাঢ়িব বা চুৰ ডকাইত কৰায়ত্ত কৰাৰ ক্ষেত্ৰত আৰক্ষী সফল হ'ব পাৰিব। আৰু দ্য প্ৰাইমছত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।